Namaskar News 18 Assam North Eastor etiar khobor hoite studio Paribha Mohanto SI Kelengkari most wanted Diban Dekak nilambon ei muhurtor breaking news BJP prathomik sodosya podor pra nilambon kora hoise Diban Dekak rajyik BJP sabhapati Ranjit Kumar Dase Diban Dekak nilambon kore Diban Dekak dalal aikha sabhapati Ranjit Kumar Dasor punorbar jana bisarisu SI Kelengkari most wanted Diban Dekak nilambon kora hoise নিলম্বন কৰা হৈছে বিজেপিৰ প্ৰাথমিক সদস্য পদৰ পৰা ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসে দিবন ডেকাক নিলম্বন কৰিছে আৰু লগতে তেওঁ উল্লেখ কৰিছে যে দিবন ডেকাক তেওঁ দালাল বুলি আখ্যা দিছে আৰু তেওঁ কৈছে যে দিবন ডেকা কোনো নেতা নহয় তেওঁ বিজেপিৰ এগৰাকী প্ৰাথমিক সদস্য গতিকে ইয়াৰ পূৰ্বে আমি জনাইছো কিন্তু হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে কোনো দিবন ডেকাক চিনি নাপায় তাৰ বিপৰীতে কিন্তু ৰঞ্জিত কুমাৰ দাসে কৈছিল যে যদি কোনো বিজেপি নেতা কৰ্মীয়ে ঘটনাৰ সৈতে নাম সাঙুৰ খায় তেনেহলে তেওঁ নিলম্বন কৰা হ'ব বা তদন্তৰ আওতালৈ প্ৰথমে অনা হ'ব আৰু আজি ৰঞ্জিত কুমাৰ দাসে কিছু সময় পূৰ্বে এই ঘোষণা কৰিছে যে দিবন ডেকাক নিলম্বন কৰা হৈছে বিজেপিৰ প্ৰাথমিক সদস্য পদৰ পৰা ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসে লগতে তেওঁক দিবন ডেকাক দালাল আখ্যা দিছে আৰু কৈছে যে দালাল হলে প্ৰভাৱশালী হ'বই আৰু তেওঁ কোনো নেতা নাছিল তেওঁ আছিল প্ৰাথমিক সদস্য আৰু যেহেতু এই সমগ্ৰ বিষয়টোৱে শাসনাধিষ্ঠিত দলৰ এগৰাকী নেতাই সমগ্ৰ কেলেংকাৰীৰ সৈতে জড়িত হোৱাৰ বাবে আৰম্ভণি অৱস্থাৰ পৰা দিবন ডেকাৰ প্ৰসংগ লৈ যিটো দেখা পোৱা গৈছিল বিশেষভাৱে চৰ্চা হৈছিল সৰ্বত্ৰে চৰ্চা হৈছিল শেহতীয়াকৈ যদিও পলাতক অৱস্থাত থকা দিবন ডেকা বৰ্তমান আৰক্ষীৰ জিম্মাত কিন্তু তাৰ পিছতো প্ৰশ্ন সকলোৰে মনত আছে যে এগৰাকী বিজেপি নেতা হোৱাৰ সুবাদতে দিবন ডেকা সাৰি যাব নেকি আৰু যিহেতু দিবন ডেকাক বিচাৰি যি অভিযান চলোৱা হৈছিল তাতো বহু বিসংগতি দেখা পোৱা গৈছে নেপাল আৰু দিল্লীত আছে বুলি কৈ দিবন ডেকা গৃহ জিলাতে যিহেতু আৰক্ষীয়ে আটক কৰিছে আৰু দিবন ডেকাৰ জেৰা অব্যাহত আছে গতিকে দিবন ডেকাক যি বৰ্তমান জিম্মাত আছে দিবন ডেকাৰ জেৰা অব্যাহত আছে তেওঁক আদালতত হাজিৰ কৰোৱা হ'ব কিন্তু তাৰ পিছতো প্ৰশ্ন সকলোৰে মনত আছে যে ৰাজসাক্ষী হৈ বা বিজেপি নেতা হোৱাৰ সুবাদতে পৰৱৰ্তী সময়ত আইনৰ সুৰুঙালৈ সাৰি যাব নেকি এইগৰাকী দিবন ডেকা আৰু এনেবোৰ প্ৰশ্নৰ মাজতে আমি জনাইছোঁ শেহতীয়া খবৰ কিদৰে দিবন ডেকাক ইতিমধ্যে বিজেপিৰ পৰা নিলম্বিত কৰাৰ কথা জনাইছে যে আৰু এটা কথা উল্লেখ কৰিছে যে দিবন ডেকা কোনো নেতা নহয় তেওঁ আছিলে প্ৰাথমিক সদস্য এই কথাও ৰঞ্জিত দাসে উল্লেখ কৰিছে আৰু তেওঁ কৈছে যে দালালবোৰ প্ৰভাৱশালী হৈ এনে মন্তব্য তেওঁ কৰা দেখা পোৱা গৈছে আৰু দিবন ডেকা বাৰে বাৰে কোৱা দেখা গৈছে বিজেপিৰ ফালৰ পৰা যে দিবন ডেকা নেতা নহয় বিজেপিৰ কাৰ্যকৰ্তা প্ৰাথমিক সদস্যহে দিবন ডেকা গতিকে স্বাভাৱিকতে কোনো মন্ত্ৰীয়ে দিবন ডেকাক চিনি নোপোৱাটো কোনো অস্বাভাৱিক কথা নহয় বুলি তেওঁ মত ব্যক্ত কৰিছে কিন্তু তাৰ পিছতো আচলতে শেহতীয়াকৈ সংবাদ মাধ্যমক হওক বা ছ'চিয়েল মিডিয়াত দিবন ডেকাৰ বিজেপিৰ বহু কেইগৰাকী মন্ত্ৰী বিধায়কৰ সৈতে যি ঘনিষ্ঠতা ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতৃত্বৰ সৈতে যি ঘনিষ্ঠতা তাকে লৈ আচলতে প্ৰশ্ন উত্থাপন হৈছে যিদৰে দিবন ডেকা আজিৰ তাৰিখত তেওঁলোকে বিজেপিৰ কেৱল এগৰাকী প্ৰাথমিক সদস্যহে বুলি আচলতে দিবন ডেকা বিজেপিৰ নহয় বুলি প্ৰথম অৱস্থাত ক'ব খুজিছিল চিনি নাপাওঁ বুলি কৈছিল শেহতীয়াকৈ প্ৰাথমিক সদস্য বুলি স্বীকাৰ কৰিছে কিন্তু এগৰাকী প্ৰাথমিক সদস্য হৈ দিবন ডেকাই আচলতে কিদৰে তেওঁ যিদৰে ৰাষ্ট্ৰীয় নেতৃত্ব পৰ্যায়লৈকে তেওঁ যিহেতু সকলোৰে সৈতে তেওঁ ভাল আৰু সেই তেনে বহু আচলতে তেওঁলোকৰ তেনে মুহূৰ্তৰ আলোকচিত্ৰ ইতিমধ্যে ভাইৰেল হৈছে সংবাদ মাধ্যমত তাৰপিছতে আচলতে এই যি শেহতীয়া ঘোষণা সেই ঘোষণাৰ আৰু এক প্ৰশ্ন উত্থাপন কৰিছে যে সংবাদ মাধ্যমৰ হেঁচাত বা ছ'চিয়েল মাধ্যমত যিসমূহ আলোকচিত্ৰ প্ৰকাশ পাইছে তাৰ হেঁচাত পৰিহে শেহতীয়াকৈ দিবন ডেকাক নিলম্বনৰ এইখন আন এক নতুন নাটক কৰা হৈছে নেকি ৰাজু বৰুৱা আছে আমাৰ সৈতে জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ পৰা আমি কথা পাতিম এই সন্দৰ্ভত ৰাজু চাওক ইভা ইতিমধ্যে ৰঞ্জিত কুমাৰ দাসে ৰাজ্যপ্ৰায় স্বাক্ষৰিত ৰাজ্যিক সাধাৰণ সম্পাদক ৰাজ্যপ্ৰায় স্বাক্ষৰিত এখন ইয়াত যিখন দিবন ডেকাৰ নিলম্বন পত্ৰ সেই নিলম্বন পত্ৰখন দিছে আৰু তাত এটা কথা লিখিছে যে বৰ্তমান আৰক্ষী নিযুক্তি প্ৰক্ৰিয়াত সংঘটিত হোৱা উত্থাপিত দুৰ্নীতি অভিযোগৰ পৰিপ্ৰেক্ষিতত ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ মাননীয় সভাপতি শ্ৰীযুত ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টীৰ যদি কোনো কাৰ্যকৰ্তা জড়িত আছে তাৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰাৰ বাবে গৃহ বিভাগক জনোৱা আবেদনৰ পিছত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশত গৃহ বিভাগে দিবন ডেকাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে সেয়েহে ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ মাননীয় সভাপতি ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াই দিবন ডেকাক তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ দলৰ প্ৰাথমিক সদস্যৰ পৰা নিলম্বন কৰিছে এইখন ৰাজদীপৰ স্বাক্ষৰিত যিখন পত্ৰ আছে দলৰ প্ৰাথমিক সদস্যৰ পৰা নিলম্বন আৰু এইখন দিয়া হৈছে দিবন ডেকা নলবাৰী প্ৰতিলিপি ৰাজ্যিক সভাপতিলৈ দিছে প্ৰতিলিপি দিছে সাংগঠনিক সাধাৰণ সম্পাদকলৈ আৰু সংবাদ মাধ্যমলৈ আৰু এই ক্ষেত্ৰত আপুনি যিটো কথা উল্লেখ কৰিছে যে অন্য এখন নাটক ইয়াত হ'বলৈ গৈ আছে নেকি কাৰণ যদি দিবন ডেকাৰ কথা চাবলৈ যোৱা হয় তেনেহ'লে বৰক্ষেত্ৰী সমষ্টিৰ পৰা 2011ত তেওঁ নিৰ্বাচন খেলিছে য'ত ৰঞ্জিত
ইতিমধ্যে হিমন্ত বিশ্ব শর্মাই কৈছে যে তেওঁক দীপন ডেকাক চিনি নাপায়। ঠিক একেদরে মন্ত্রী পরিমল শুক্লবৈদ্যই কৈছে যে দীপন ডেকাক চিনি নাপায়। কিন্তু স্বাভাবিকতে যদি মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার কোরবা চুক্তি থাকিব পারে যে তেওঁক চিনি নাপায়, কারণ যেটো বিজেপির কার্যালয়ে বহুদিন ধরে দীপন ডেকা অহা নাই। আর রঞ্জিত কুমার দাসেও সেই কথাই কৈছে যে মূল কার্যকালত কেতিয়াও দীপন ডেকা কোনো ধরনের কোনো কামত নিয়োগ করা হওয়া নাছিল। আর এই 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 ক্ষেত্রত কিন্তু পরিমল শুক্লবৈদ্যর যেটো ভাষ্য যে পরিমল শুক্লবৈদ্যই কৈছে যে তেওঁ চিনি নাপায়, কিন্তু পরিমল শুক্লবৈদ্য যথেষ্ট পুরনি বিজেপির কার্যকর্তা। আর ঠিক একদরে দীপন ডেকাও 1994 সনের পরে তেওঁ বিজেপির সঙ্গে জড়িত। গতিকে এই স্বাভাবিকতে এই মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার কোরবাত যুক্তি থাকলেও কিন্তু পরিমল শুক্লবৈদ্যর যেটো ভাষ্য সেই তাত কিন্তু যুক্তি তাত বিচারি পোৱা নাযায়। কারণ 2011 সন বরক্ষেত্রী সমষ্টির পর দীপন ডেকাক প্রার্থী হিসেবে প্রক্ষেপ করা হয়েছিল। আৰু এই এই গোটেই প্ৰক্ৰিয়াটোত এতিয়া যে তেওঁ নেতা নহয়, তেওঁ কাৰ্যকৰ্তাহে এনে ধৰণৰ কিছু কথা ক'ব পাৰে, কিন্তু আচলতে দীপন ডেকাৰ সৈতে আৰু কিছু সংখ্যক লোক জড়িত হৈ থাকিব পাৰে, যাৰ বাবে এনেকুৱা ধৰণৰ কথা কোৱা হৈছে। আৰু আজিৰ যিটো ৰঞ্জিত দাসে অৱশ্যে এটা তেওঁ আৰু এটা কথা উল্লেখ কৰিছে যে যিটো বিমল বৰাৰ বিৰুদ্ধে যিটো অভিযোগ উত্থাপন হৈছিল যে বিমল বৰাই সেই কোচিং চেণ্টাৰ খুলিছিলে বা কোচিং দিছিলে এছ আই নিযুক্তি প্ৰক্ৰিয়াৰ আগে আগে, এই ক্ষেত্ৰত বিমল বৰাৰ নামটো সাঙুৰ খাইছিলে। কিন্তু বিমল বৰাক ৰঞ্জিত দাসে কৈছে যে তেওঁ এজন সৎ বিধায়ক, তেওঁ এনেধৰণৰ অসৎ কাৰ্যত তেওঁ লিপ্ত হ'ব নোৱাৰে। অৰ্থাৎ বিমল বৰাৰ পক্ষত বৰ্তমান ৰঞ্জিত কুমাৰ দাস আছে আৰু তাৰ বিপৰীতে দীপন ডেকাৰ ক্ষেত্ৰত কিছু তেনেধৰণৰ কৌশলী কিছু মন্তব্য আজিৰ দিনটোত আগবঢ়াইছে। হয় বাৰু ৰাজু, আমাৰ হাতত যিখিনি তথ্য আছে বা আলোকচিত্ৰ হৈছে বিৰোধী কংগ্ৰেছৰ ফালৰ পৰা যিসমূহ প্ৰমাণ দিয়া হৈছে, আৰু শেহতীয়াকৈ আৰ পি শৰ্মাই বহু বিস্ফোৰক আলোকচিত্ৰ বিহু বিস্ফোৰক তথ্য কালি দাঙি ধৰিছে, য'ত দেখা পোৱা গৈছে যে যিটো কথা তেওঁলোকে ক'ব খুজিছে যে বিজেপিৰ সৈতে তেনে কোনো সম্পৰ্ক নাই, কেৱল এগৰাকী প্ৰাথমিক সদস্য, এগৰাকী তেওঁ আৰ এছ এছৰ বুলি আৰ পি শৰ্মাই যি প্ৰমাণ দিছে, গতিকে এগৰাকী প্ৰাথমিক সদস্য হ'লে ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতৃত্বলৈকে যি ঘনিষ্ঠতাৰ যিসমূহ আলোকচিত্ৰ ভাইৰেল হৈছে আচলতে ইয়াই কি সূচাইছে? প্ৰাথমিক সদস্য এগৰাকী হোৱাৰ পিছত তেওঁলোকে বাৰে বাৰে কৈছে যে প্ৰাথমিক সদস্যহে, কোনো নেতা নহয়, তেনে মন্তব্য কৰি আছে ৰাজু। চাওক ইভা, এই ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ তেনেহ'লে ৰঞ্জিত কুমাৰ দাসৰ যিটো ভাষ্য আছে যে তেওঁ প্ৰাথমিক সদস্যহে, আৰু যিটো আৰ পি শৰ্মাৰ প্ৰসংগটো, সেই আৰ পি শৰ্মাৰ প্ৰসংগটো তেওঁক প্ৰশ্ন কৰা হৈছিলে ৰঞ্জিত কুমাৰ দাসক, আৰু সেই সময়ত ৰঞ্জিত কুমাৰ দাসে এটা কথা কৈছে যে বিভিন্ন সময়ত আৰ পি শৰ্মাই নিজকে আৰ এছ এছ আৰ এছ এছ তেওঁ ক'ব বিচাৰে, এতিয়াও মই আৰ এছ এছ হৈ আছো বুলি তেওঁ কয়। গতিকে এই ক্ষেত্ৰত যিটো আৰ পি শৰ্মাৰ মন্তব্য, আৰ পি শৰ্মাৰ মন্তব্যটোক তেওঁ চেৰাই গৈ এটা কথাই কৈছে যে আৰ পি শৰ্মাই এনেধৰণৰ মন্তব্য, টুলুঙা মন্তব্যহে এই বিষয়টোত কৰিছে। আৰু ঠিক একেদৰে আপুনি প্ৰাথমিক সদস্য এগৰাকী হৈ কেনেধৰণে এই যি ফটোগ্ৰাফসমূহ আছে, আমি বি এল ছন্তোষৰ সৈতে আমি যদি সেইটো চাওঁ, আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে ৰাষ্ট্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদক বি এল ছন্তোষৰ সৈতে বা উত্তৰ পূবৰ সাংগঠনিক সম্পাদক অজয় জামৱালৰ সৈতেও আমি ফটো দেখিছোঁ, তেওঁ কাষতে থকা তেনেকুৱা ধৰণৰ ফটো দেখিছোঁ। গতিকে প্ৰাথমিক সদস্য বুলি কৈ আচলতে গোটেই বিষয়টোৰ পৰা এতিয়া বৰ্তমান বিজেপিৰ যি নেতৃত্ব আছে সেই নেতৃত্বত গোটেই প্ৰসংগটোৰ পৰা এৰাই চলিব বিচাৰিছে। কিন্তু ইয়াৰ পিছত হয়তো দীপন ডেকাক যিটো কথা ৰাতিপুৱাৰ পৰা আমি সম্প্ৰচাৰ কৰি আছো যে ৰাজ সাক্ষী কৰিব নেকি, আৰু ৰাজ সাক্ষী যদি দীপন ডেকা হয় তেতিয়া দৰাচলতেই এই গোটেই প্ৰক্ৰিয়াটোৰ মাজেৰে যদি বিজেপিৰ আৰু কোনোবা জড়িত আছে বা কেশৱ ধামৰ কোনোবা যদি জড়িত আছে তেনেহ'লে সম্পূৰ্ণৰূপে সেইসকল বাচি যাব পাৰিব। হয়, ৰঞ্জিত কুমাৰ দাসে আৰম্ভণি অৱস্থাত কৈছিল যে দীপন ডেকাই নহয়, কোনো বিজেপিৰ নেতাকৰ্মী জড়িত হ'লে তেওঁক তদন্তৰ আওতালৈ অনা হ'ব, কিন্তু সেই সময়ত তেওঁলোকে কিন্তু নিলম্বনৰ কথা কোৱা নাছিল। শেহতীয়াকৈ সংবাদ মাধ্যমত যেতিয়া বিষয়টো চৰ্চিত হৈছে, সকলোৰে মনত প্ৰশ্ন আছে, সৰ্বসাধাৰণ লোকৰ মনত, তাৰ পিছতহে আজিহে তেওঁ কিয় এই সিদ্ধান্ত ল'লে নিলম্বনৰ? চাওক আজি গোটেই বিষয়কেইটা আমি এই এই প্ৰসংগকেইটা ৰঞ্জিত দাসক সোধা হৈছিল, আৰু ৰঞ্জিত দাসে স্বাভাৱিকতেই এই গোটেই প্ৰসংগটোত এটা কথা কৈছে যে অংশুমিতা গগৈৰ কথা এই সময়ত অনা হৈছে। অংশুমিতা এ পি এছ চিৰ সময়ত অংশুমিতাই কেনেধৰণে তেওঁ প্ৰথমতে যিখন এজাহাৰ দিছিলে, এজাহাৰৰ ভিত্তিত এ পি এছ চিৰ গোটেই স্কেম যিটো আছিলে সেই এ পি এছ চি স্কেমৰ বিৰুদ্ধে তেতিয়া আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছিল। এতিয়া এই এই প্ৰসংগবোৰৰ ক্ষেত্ৰতো ৰঞ্জিত দাসে এটা কথা কৈছে যে কোনোবাই এনেকুৱা ধৰণৰ কিবা যদি অভিযোগ থাকে পূৰ্বে তেওঁলোকে আচলতে এজাহাৰ দিব লাগে, তেতিয়া গোটেই প্ৰক্ৰিয়াটো আগবাঢ়ি যাব পাৰে। আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ তেওঁ যথেষ্ট আজিৰ দিনটোত কৈছে যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এনেকুৱা ধৰণৰ যিবোৰ বৰ্তমান দুৰ্নীতি চলি আছে সেই দুৰ্নীতিৰ বিৰুদ্ধে তদন্ত চলাই যাব, আৰু ইয়াত যিসকল জড়িত থাকে সেই জড়িত থকাসকলক কোনো প্ৰকাৰে ৰেহাই নিদিয়ে। আৰু নিলম্বনৰ যিটো প্ৰসংগ কৈছে, এই ক্ষেত্ৰত মই ইতিমধ্যেই কৈছোঁ যে ৰঞ্জিত দাসে আৰু এটা কথা কৈছে যে এনেকুৱা দালাল কিছুমান প্ৰভাৱশালী হয়, অৰ্থাৎ দালালবোৰে তেওঁ এটা কথা ক'ব বিচাৰিছে, যুক্তি তেওঁ দিব বিচাৰিছে যে যিসমূহ ফটোগ্ৰাফ আছে, ফটোগ্ৰাফত যেতিয়া দীপন ডেকাক দেখা গৈছে বিভিন্ন নেতাৰ সৈতে,
এইবোৰ আসলতে তেনেকুৱা তেওঁ দালালি কৰিবৰ বাবে কিছু ফটো উঠে আৰু ফটো উঠি তেনেকুৱা ধৰণৰ ছচিয়েল মিডিয়াত তেওঁ এইবোৰ সম্প্ৰচাৰ কৰে আৰু সম্প্ৰচাৰ কৰাৰ পিছতে দালালৰ যেতিয়া এজন উচ্চ পদবীত থকা নেতাৰ লগত যেতিয়া এখন ফটো উঠিব নেতা এজনৰ সৈতে ফটো উঠাৰ পিছত আন কিছুমান দালালৰ সৈতে তেওঁ কিছু কাম কৰাত তেওঁ সুবিধা হয় বুলি আজিৰ দিনটোত যিখন সংবাদমেল আছিলে সংবাদমেলত তেওঁ এই কথা সদৰি কৰে। হয় রাজু বৰা, এই মুহূর্তত আপোনাক ধন্যবাদ জানাইছো। আর আমি জানাইছো যে পুনৰ আন এখন রাজনৈতিক নাটক আসলে আরম্ভ হয়েছে, কারণ যিগৰাকী বিজেপি নেতা দিবন ডেকাক বিজেপির মন্ত্রী বিধায়কে চিনি নাপাও বুলি কৈছিল, শেহতীয়াকৈ প্রাথমিক সদস্য বুলি মানি লৈছে আৰু তাৰপিছতো কৈছে যে কোনো বিশেষ প্রভাব বিজেপির তেওঁ নাই, কেবল তেওঁ নেতা নহয় এগৰাকী প্রাথমিক সদস্য, যাৰ বাবে নিলম্বন করা হয়েছে। যদি আরম্ভণিতে কিয় নিলম্বন করা নাছিল আৰু শেহতীয়াকৈ যেহেতু দিবন ডেকাৰ আত্মসমর্পণ নামত এখন নাটক রচনা করা হয়েছে, গতিকে আৰু প্রভাবশালী কোনো নেতা মন্ত্রী বা কোনোবা জালত পৰিব বুলি এইখন নতুন নাটক নেকি? কারণ এতিয়া আরম্ভণিৰ পৰাই সমগ্র প্রক্রিয়াটো যি বেমেজালি, যি বিসংগতি পরিলক্ষিত করা হয়েছে, তারপর কিন্তু অসমবাসী রাইজে কোনো কথা আসলে বিশ্বাস লব পৰা নাই। গতিকে প্রতিটো পদক্ষেপত আসলে বহু প্রশ্ন আছে, বিসংগতি আছে, যার পরিপ্রেক্ষিত সকলো আসলে নাটক নেকি সেই প্রশ্ন থাকি গৈছে, কিন্তু আশ্বস্ত এগৰাকী অসমবাসী লোক এই মুহূর্তে হব পৰা নাই। আৰু ৰঞ্জিত দাসে যি ভাষ্য আগবঢ়াইছিলে দিবন ডেকা সন্দৰ্ভত, ইতিমধ্যে ৰাজু বৰাৰ সৈতে আমি সেই প্ৰসংগত আলোচনা কৰিছো। আৰু ৰঞ্জিত দাসৰ প্ৰতিক্ৰিয়া এবাৰ পোনপটীয়াকৈ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক শুনাব বিচাৰিছো, কি কৈছে তেওঁ এই সমগ্র বিষয় সন্দৰ্ভত। যে আৰক্ষীৰ যি নিযুক্তি সন্দৰ্ভত, যি এছ আই চাব ইন্সপেক্টৰৰ যি পৰীক্ষা বাতিল কৰা সন্দৰ্ভত বিভিন্ন বিতৰ্ক আহিছিলে, আৰু তাত আপোনালোকে বিজেপিৰ কাৰ্যকৰ্তাৰ কথাও আপোনালোকে মোকো সুধিছিলে আগতে, আৰু সেই পৰিপ্ৰেক্ষিতত যিদিনাখনে পৰীক্ষা বাতিল কৰাৰ পিছত দিবন ডেকাৰ যেতিয়া নাম উচ্চাৰণ হৈছিলে, আৰু তেতিয়াই মই আপোনালোকৰ সন্মুখত কৈছিলোঁ যে ভাৰতীয় জনতা পাৰ্টিৰ কোনোবা যদি কাৰ্যকৰ্তা যদি স্পষ্ট ৰূপত যদি ইয়াতে যদি জড়িত আছে, তেতিয়াহ'লে ভাৰতীয় জনতা পাৰ্টিৰ সেই কাৰ্যকৰ্তা বা সদস্যগৰাকীক আগতে গ্ৰেপ্তাৰ কৰিব লাগে বুলি মই আপোনালোকক সংবাদ মাধ্যমৰ জৰিয়তে মই অসম চৰকাৰক আহ্বান জনাইছোঁ। যোৱা তিনিটা বছৰৰ কাৰ্যকালত মই স্বাক্ষৰিত কোনো দায়িত্ব অৰ্পণ কৰা নাছিলোঁ। গতিকে 42 লাখ কাৰ্যকৰ্তা সদস্য হিচাপে থকাৰ সময়ত বিভিন্ন বিভাগত বিভিন্ন ক'ৰবাত হয়তো নিযুক্তি পাব পাৰে, কিন্তু মই সভাপতি হোৱাৰ পিছৰ পৰা দিবন ডেকাক কোনো নিযুক্তি দিয়া নাছিলোঁ, এই কথা কাৰণ মই আগতে কৈছিলোঁ। গতিকে আজি আমি তেওঁ যিহেতু প্ৰাথমিক সদস্য, তেওঁ কোনো দলৰ নেতা নহয়, তেওঁ এগৰাকী ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাথমিক সদস্য, গতিকে আমি তেওঁক প্ৰাথমিক সদস্যৰ পদৰ পৰা আমি নিলম্বিত কৰিছোঁ। যেতিয়া এনেদৰে কুকৰ্ম কৰি ধৰা পৰে তেতিয়া নেতাসকল হৈ পৰে প্ৰাথমিক সদস্য, অথচ আমি এতিয়া দেখা পাইছোঁ নিৰ্বাচনৰ পূৰ্বে বিভিন্ন পৰ্যায়ৰ লোক বিজেপিত যোগদান কৰিছে, প্ৰতিজন লোক প্ৰাথমিক পৰ্যায়ৰ সকলো সদস্য বিজেপিৰ কাৰণে সমানে গুৰুত্বপূৰ্ণ বুলি কোৱা এইখন বিজেপি চৰকাৰে এতিয়া দালালি কৰি ধৰা পৰা এইজন দিবন ডেকাক মাথো প্ৰাথমিক সদস্য বুলি সমগ্ৰ বিষয়টোৰ পৰা তেওঁলোকে আচলতে ফালৰ কাটিব বিচাৰিছে। খবৰ অব্যাহত থাকিব এই সন্দৰ্ভত, তাৰ পূৰ্বে